কি বনাই আছা? পকৰি বনাব লাগিছে। কলফুলৰ কলফুলৰ। এতিয়া ৰেচিপিটো দেখাই আছোঁ ৰ'ব। গাইছ, এয়া হৈছে কলফুল, মানে কলৰ ডিল কয় এইটো। কলৰ ডিলটো এতিয়া মানে মই ধুনীয়াকৈ চাফা কৰি লৈ মোৰ ছোৱালীজনীয়ে বনাব পাৰোঁ, আজি মিলিকেনে বনাম। ইয়াত ধুনীয়াকৈ আমি বাছি ধুই ল'লোঁ, লগতে গ্ৰাইণ্ডাৰত অকণমান গুড়া কৰি লৈছোঁ। ইয়াতে দিছোঁ জলকীয়া, পিঁয়াজ, ইয়াতে দিলোঁ জলকীয়াৰ গুড়ি, হালধিৰ গুড়ি, জিৰা, ধনিয়া, নিমখ, আদা নহৰুৰ পেষ্ট, লগতে চাউলৰ গুড়ি। এয়া হৈছে বেচন, গোটেইখিনি এতিয়া মিক্স কৰিব লাগিব। ইয়াতে দিছোঁ অলপমান গোটা জিৰা, লগতে অকণমান আজৱাইন। ধুনীয়া কৰি এইখিনি মিক্স কৰি ল'লোঁ। তেল, তাৰপিছত পকৰিটো ভাজিব বহাই দিলোঁ। আজি পূৰা ৰ'দ দিছে, দুপৰীয়াখন আমি দুপৰীয়া সাজত মানে বনাইছোঁ। ধুনীয়া হৈছে দেখিবলৈ। সদায় আৰু মানে তৰকাৰী খাই থাকোঁ ন, সেইটো কাৰণে আজি ভাবিলোঁ যে অলপ বেলেগ ষ্টাইলত অলপ পকৰি বনাই দিওঁ। মানে সেয়া বনালোঁ, বিৰাট বঢ়িয়া লাগে খাই। ফ্ৰেণ্ডছ, বনাই খাই চাব, বহুত টেষ্টি। কিছুমানে বনাই বাৰু জানে চবে, কিছুমানে আকৌ নাজানাও আছে। বনাই খাই চাব, বহুত টেষ্টি লাগে খাই, বহুত টেষ্টি মানে। যোনে খাইছে গম পায়, যোনে খোৱা নাই এবাৰ বনাই খাই চাব ফ্ৰেণ্ডছ, ধুনীয়া লাগে। একদম মানে কল ডিলটো ফ্ৰেছ আছিলে, সেইটো কাৰণে ধুনীয়াকৈ সিজি গৈছে। কেনেকুৱা হৈছে? বহুত টেষ্টি লাগিছে। ভাল লাগিছে। আমি অলপ মানে ভাতেৰেও খালোঁ, লগতে পদিনা চাটনি, নৰসিংহৰ পাতৰ চাটনি মিক্স, বহুত বঢ়িয়া লাগিছে খাই। এনেকুৱা খালে বহুত ভাল লাগে, খাই চাব ফ্ৰেণ্ডছ। পদিনা চাটনি, বহুত বেছি টেষ্টি লাগে খাই।